নমস্কার, মই ওয়াহিদুল ইসলাম হোজাই হেলথ সেন্টারের পৰা কৈছো। আজি মই আপোনালোকক এজন সরকারি চিকিৎসক ডক্টর মেহবুব আলম চৌধুরী স্যার লগত পরিচিত করাই আছো। তেখেত আমার হোজাই ডিস্ট্রিক্টর এজন সরকারি চিকিৎসক হয়। তেখেতর বিভাগটো হৈছে কান নাক ডিঙ্গি। তেখেত আমার হোজাই এফআরইউ ডক্টর হয় আর তেখেতর সপ্তাহত এদিন জোড়াপুখুরী আমার ডিস্ট্রিক্ট হসপিটালত তেখেতে সপ্তাহত এদিন ডিউটি করে আজি আমি স্যার বিভাগীয় নাক কান ডিঙ্গির বিষয়ে কি জ্ঞান আমি স্যারের পর লব পড়ো, স্যারে কেনক আমার ডিস্ট্রিক্টত সরকারি সহায় সুবিধাখিনি আগবাই আছে, আমি আহক স্যার গে পেলায় অল্প কথা বল। ধন্যবাদ, নমস্কার। আমার পেজখন ফলো করব, লাইক করব, কমেন্ট করব, সাবস্ক্রাইব করব। গুড মর্নিং এভরিওয়ান। প্রথমতে মই অভিনন্দন জানাইছো আমার হেলথ সলিউশন পেজর ফলোয়ার্সক আর বিশেষকে আমার ওয়ালিদুলক যোনে মেইন এইটো ইনিশিয়েটিভ লৈছে, তেখেতক বহুত শুভেচ্ছা আর অন্তৰৰ পৰা অভিনন্দন জানাইছো। বাকি মই মোৰ চমু পৰিচয় দিব বিচাৰিছো। মই ডক্টর মেহবুবুল আলম চৌধুরী। মই MBBS কৰিছো গুৱাহাটী মেডিকেল কলেজৰ পৰা, তাৰপিছত আপোনার শিলচৰ মেডিকেল কলেজৰ পৰা MSENT কৰিছো, নাক কান ডিঙিৰ যিটো স্পেচিয়েলিষ্ট বিভাগ, তাৰপৰা মই MS কৰা। আৰু তাৰপিছত মই হোজাই FRU হস্পিটেলত বৰ্তমানে কৰ্মৰত অৱস্থাত আছো আপোনাৰ মেডিকেল হেলথ অফিচাৰ ওৱান হিচাপে। আৰু মোৰ ঘৰ হ'ল হোজাই ডিষ্ট্ৰিক্টৰ ডবকা টাউনত। আৰু এতিয়া মই হেলথ সলিউশ্যন পেজৰ পৰা যিখিনি মানে ইনফৰ্মেশ্যন ল'ব বিচাৰিছে যে মই চৰকাৰীভাৱে কেনেকৈ আমাৰ দুখীয়া ৰাইজক সা সুবিধাখিনি আগবঢ়াব পাৰোঁ, তেখেতসকলে মোৰ পৰা জানিব বিচাৰিছে। তো মই ক'ব বিচাৰিছোঁ যে বিংগে ENT চাৰ্জন, যে মই লাষ্ট 2015ৰ পৰা মই প্ৰেক্টিছ কৰি আছোঁ মোৰ MS পিৰিয়ডটোৰ হিচাপৰ পৰা। আৰু মই হোজাই 2019ৰ পৰা মই আছোঁ অক্টোবৰৰ পৰা। তে মই দেখিলোঁ যে চৰকাৰীভাৱে কাম কৰি কেনে যে আমাৰ হোজাই ডিষ্ট্ৰিক্টখনত বহুতো নাক কাণ ডিঙিৰ সমস্যাত ভুগি থকা ৰোগী আছে। তাৰ ভিতৰত বেছিখিনি সংখ্যক মানুহ কাণৰ বেমাৰী। শতকৰা হিচাপে হিচাপ কৰিলে দেখা যায় যে 70% পিপুল আৰ চাফাৰিং ফ্ৰম ইয়াৰ ডিজিজ। তো সেইটো হিচাপত যে মই ক'ব বিচাৰোঁ যে ডিষ্ট্ৰিক্টে মোক কি কি দায়িত্ব দিছে, মোক ডিষ্ট্ৰিক্টে চৰকাৰী ফালৰ পৰা কি কি দায়িত্ব দিছে। মোক বৰ্তমানে ডিষ্ট্ৰিক্ট নডেল অফিচাৰ বনাই দিয়া হৈছে ডিষ্ট্ৰিক্টৰ ফালৰ পৰা, যিটো ডেফনেছ কণ্ট্ৰল প্ৰগ্ৰাম হয় তাৰ ডিষ্ট্ৰিক্ট নডেল অফিচাৰ মোক বনাই দিয়া হৈছে সেইখিনি বিভাগটো চাবৰ কাৰণে, যিটো ভাৰ্টিকেল প্ৰগ্ৰাম বুলি কয়। এইটো ষ্টেটৰ প্ৰগ্ৰাম থাকে, ডিষ্ট্ৰিক্টে ডিষ্ট্ৰিক্টে দিয়া হয়, এজন ENT চাৰ্জনক দিয়া হয়। তো সেইটো প্ৰগ্ৰামৰ ফালৰ পৰা মই সুবিধাখিনি আগবঢ়াম। যিহেতু আমাৰ ডিষ্ট্ৰিক্টখন নতুন ডিষ্ট্ৰিক্ট, এতিয়া ইনিচিয়েলি OPD চাৰ্ভিচ ষ্টাৰ্ট কৰা হৈছে। প্ৰত্যেক বৃহস্পতিবাৰে ডিষ্ট্ৰিক্ট চিভিল হস্পিটেল জোৰাপুখুৰী যিখন আছে তাতে প্ৰত্যেক বৃহস্পতিবাৰে আমাৰ কাণৰ বেমাৰী, ইভেন নাকৰ বেমাৰী, ডিঙিৰ বেমাৰীও সেইখিনি সুবিধা পাব। মই ইয়াতে OPD কৰিম প্ৰত্যেক বৃহস্পতিবাৰে আৰু কৰিও আছোঁ। যোৱা এইটো মাহৰ পৰা ষ্টাৰ্ট কৰা হৈছে 1 ডিচেম্বৰৰ পৰা। গতিকে আমাৰ যিখিনি কাণৰ বেমাৰী, স্পেচিয়েলি মই কাণৰ বেমাৰীক লক্ষ্য কৰি কৈছোঁ যে ডেফনেছ কণ্ট্ৰল প্ৰগ্ৰামৰ যিখিনি সুবিধা আছে আমাৰ কাণৰ বেমাৰীসকলে পাব, গতিকে তেখেতসকলে ইয়াত আহি এইটো ছাৰ্ভিচ ল'ব পাৰিব। এইটো হ'ল এটা কথা। মই সপ্তাহত বৃহস্পতিবাৰে এইখন হস্পিটেলত থাকোঁ এভেইলেবল, আৰু যিখন হোজাই FRU হস্পিটেল আছে তাতে বুধবাৰে OPD কৰোঁ। গতিকে দুদিন মই OPD ছাৰ্ভিচ দি আছোঁ উইকলি, আৰু বাকী ইমাৰ্জেঞ্চি ছাৰ্ভিচত মই হোজাই FRUখনত দি আছোঁ। গতিকে আমাৰ ৰাইজে এইখিনি সুবিধা মোৰ ফালৰ পৰা ল'ব পাৰিব, আৰু মই যিমান দূৰ চেষ্টা কৰিম মই মোৰ যিখিনি মই আমাৰ সমাজৰ কাৰণে চৰকাৰী ফালৰ পৰা যিখিনি সুবিধা দিব লাগে। আমাৰ ডিষ্ট্ৰিক্ট হস্পিটেলত আজি মই সুপাৰ্ণা ছাৰৰ লগত কথা পাতিলোঁ, জয়ন্তীকো ছাৰৰ লগত কথা পাতিলোঁ, আমাৰ OT ছেটআপৰ কাৰণে, অপাৰেশ্যনৰ কাৰণে সা সুবিধাখিনি আমি মানে পৰ্যায়ক্ৰমে আমি সুবিধাখিনি ষ্টাৰ্ট কৰিম মানে। ঠিক আছে, এইখিনি মোৰ চমু বক্তব্য দিছোঁ। চৰকাৰী ফালৰ পৰা এজন চৰকাৰী চিকিৎসক হিচাপে মই যি যি সুবিধা বৰ্তমানে দি আছোঁ আৰু আগলৈকে দি থাকিম, সেইখিনি আপোনালোকৰ হেলথ সলিউশ্যন পেজৰ পৰা আমাৰ হোজাইবাসী ৰাইজক মই জনাব বিচাৰিছোঁ। গতিকে সেইকাৰণে মই মোৰ অন্তৰৰ পৰা এইখিনি ধন্যবাদ দিছোঁ যে হেলথ সলিউশ্যন পেজে এটা ভাল ইনিচিয়েটিভ লৈছে
আমার খাস করে অলি দিল তেখেতে যেটু সার্ভিস দিয়েছে গতিকে মোর ফালৰ পৰা দোয়া থাকিল আশীর্বাদ থাকিল আর আগলৈকে যাতে আমি হোজাই ডিস্ট্রিক্টর প্রত্যেকটা বিভাগীয় ডক্টরের ইনফরমেশন আপনাদের পেজর থ্রুয়েদি দি থাকে ঠিক আছে নমস্কার।